Hello, my dear friends, viewers, and students. My video to Ehokol Sakto Sakri Karneloe Hisu, Jihokol Sakto Satrie. Ahomor, Bibino Mahabidale, Homuat, Adan Dotto, Otakotom, Dituaru, Ponsom Han Mahikot, Adan Koryase. Eolukogane, my video to Loe Hisu, video to Loe Hisu Ekarnakarn. এওঁলোকৰ পৰীক্ষা এইবাৰ অনলাইন অৰ্থাৎ অপেন টেক্সট বুকছ এক্সাম হ'ব আৰু অপেন টেক্সট বুকছ এক্সাম সন্দৰ্ভত এই এক্সামৰ শিডিউল আৰু এই পৰীক্ষা দিবলৈ যাওঁতে তোমালোকৰ কৰণীয় কি তোমালোকে প্ৰশ্ন কাকত কেনেকৈ ডাউনলোড কৰিবা তাৰ পিছত আনসার স্ক্ৰিপ্টবোৰ কেনেকৈ তোমালোকে স্কেন কৰিবা আৰু ইয়াৰ পিছত কেনেকৈ আপলোড কৰিবা মাই ডিয়াৰ ফ্ৰেণ্ডছ আই এম প্ৰফেচৰ হামিদ এণ্ড এন এছ'চিয়েট প্ৰফেচাৰ ইন এইচঅ'ডি ডিপাৰ্টমেণ্ট অফ হিষ্ট্ৰী হাজী মাই ডিয়াৰ ফ্ৰেণ্ডছ ইতিমধ্যে তোমালোকৰ কাৰণে যিসকল তোমালোকৰ যিসকল ফিফ্থ ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰী সেইসকলৰ কাৰণে গুৱাহাটী ইউনিভাৰ্চিটিয়ে তোমালোকৰ যিখন এক্সাম শ্বিডিউল সেই ৰুটিনখন দিছে তোমালোকৰ পৰীক্ষা 22 জুনৰ পৰা আৰম্ভ হ'ব আৰু তোমালোকৰ এই যিটো পৰীক্ষা এই পৰীক্ষাৰ প্ৰশ্ন কাকতখন কিমান মাৰ্কৰ হ'ব প্ৰশ্ন কাকতখন 50 মাৰ্কৰ হ'ব আৰু যিসকলৰ প্ৰেক্টিকেল আছে তেওঁলোকৰ অলপ সম্ভৱ চাগে খুব সম্ভৱ 40 মাৰ্কৰ হ'ব টাইম নচিও পৰীক্ষা আৱাৰ্চ সময় সেই সময়খিনি 3 ঘণ্টা থাকিব কিন্তু তোমালোকৰ এই 3 ঘণ্টাৰ 2 ঘণ্টা সময় থাকিব পৰীক্ষাৰ কাৰণে আৰু বাকী 1 ঘণ্টা সেই 1 ঘণ্টাত প্ৰথম পৰ্যায়ৰ যিটো তোমালোকৰ যি কোৱেশ্যন পেপাৰ ডাউনলোড আৰু ইয়াৰ পৰৱৰ্তী সময়ত তোমালোকৰ যিটো কি কয় আপলোড সেই আপলোড প্ৰক্ৰিয়াৰ কাৰণে 1 ঘণ্টা সময় দিছে ইয়াতে ওপৰত চাই ল'বা ইয়াতে টাইম অফ এক্সাম আৱাৰ্চটো দিয়া আছে টুটেল আৱাৰ্চ ইয়াতে মাৰ্কছটো দিয়া আছে কিমান হ'ব গতিকে এইবিলাক তোমালোকে নিশ্চয় গম পাইছা সময় লছ নকৰোঁ এইটোৱে তোমালোকৰ মই ভিডিঅ'টো মোৰ চেনেল ক্ৰিয়েটিভিটি মাষ্টাৰৰ কমিউনিটিত মই আপলোড কৰি দিম তোমালোকে লৈ ল'বা আৰু মোৰ ছাত্ৰ ছাত্ৰীসকল সেইসকলে তোমালোকক এটা কাম কৰিবা তোমালোকৰ হোৱাটছআপ গ্ৰুপত ইতিমধ্যে শ্বেয়াৰ কৰিছোঁ তোমালোকে ডাউনলোড কৰি ল'বা গতিকে এই প্ৰগ্ৰামটো ফিফ্থ ছেমিষ্টাৰৰ কাৰণে আৰু ফাৰ্ষ্ট আৰু ছেমিষ্টাৰৰ যি প্ৰগ্ৰাম ইতিমধ্যে খুব সম্ভৱ অতি সোনকালে এই 2টা প্ৰগ্ৰাম শ্বুট কৰি ইউনিভাৰ্চিটিয়ে এতিয়া আহিলোঁ অপেন টেক্সট বুক এক্সাম মানে কি অপেন টেক্সট বুক এক্সামত পৰীক্ষা তোমালোকে কেনেকৈ দিবা এক্সামৰ পিছত তোমালোকৰ যি আনচাৰ স্ক্ৰিপ্ট তোমালোকে কেনেকৈ স্কেন কৰি তাৰপিছত আপলোড কৰিবা এই সন্দৰ্ভত মই আমি ভিডিঅ'টোত মই আলোচনা কৰিম আৰু ইতিমধ্যে মই ভিডিঅ' আপলোড কৰিছোঁ যোৱাবাৰ যে কাৰণ যোৱাবাৰৰ ছিক্স ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীসকলৰ অনলাইন পৰীক্ষা হৈছিলে আৰু সেই পৰীক্ষাত তেওঁলোকৰ কাৰণে মই ভিডিঅ'টো আপলোড কৰিছোঁ আৰু গুৱাহাটী ইউনিভাৰ্চিটিয়ে তোমালোকৰ এই আনচাৰ আপলোড কৰিবৰ কাৰণে কেনেকৈ তোমালোকে স্কেল কৰিবা 2-4-5টামান ছফ্টৱেৰ দি দিছে আৰু তাৰে ভিতৰত এডব স্কেনাৰ আছে যোৱাবাৰ ময়ো মোৰ ছাত্ৰ ছাত্ৰীসকলক চাজেষ্ট কৰিছিলোঁ যে এডব স্কেনাৰ ইউজ কৰিবৰ কাৰণে আৰু বহু কলেজৰ ছাত্ৰ ছাত্ৰীসকলেও যোগাযোগ কৰিছে তেওঁলোকে আপলোড কৰিছে বহু কলেজৰ অধ্যক্ষসকলে তেওঁলোকৰ ছাত্ৰ ছাত্ৰীসকলে ভিডিঅ'টো তেওঁলোকে চাজেষ্ট কৰিছে গতিকে তোমালোকে ভিডিঅ'টো চাই ল'বা আহিব তোমাক প্ৰেছ কৰিলে ভিডিঅ'টো পাই যাবা অথবা এই ভিডিঅ'ৰ যিটো ডেছক্ৰিপশ্যন আছে ডেছক্ৰিপশ্যনৰ তলতে লিংক আছে লিংকত ক্লিক কৰিলে তোমালোকে ভিডিঅ'টো পাই যাবা এডব স্কেনাৰত কেনেকৈ স্কেন কৰিব পাৰি কেনেকৈ গতিকে এডব স্কেনাৰ মাধ্যমেৰে কেনেকৈ স্কেন কৰি আপলোড কৰিব পাৰি এই সন্দৰ্ভত একদম বিতংভাৱে ধুনীয়াকৈ মই দি দিছোঁ ভিডিঅ' গতিকে তোমালোকে সেই ভিডিঅ'টো চাই ল'বা যি কি মই এতিয়া অপেন টেক্সট বুক এক্সাম সন্দৰ্ভত ব্যৱহাৰ কৰিম অপেন টেক্সট বুক এক্সাম মানে কি ইতিমধ্যে তোমালোকৰ সৈতে মই হোৱাটছআপত ভইচ মেছেজৰ মাধ্যমেৰে তোমালোকৰ সৈতে মই কমিউনিকেট কৰিছোঁ আৰু তোমালোকক টেক্সট বুক এক্সাম মানে কি এই সন্দৰ্ভত তোমালোকক অতি সাম্যক ধাৰণা দিছোঁ আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে তোমালোকক দেখুৱাব বিচাৰে তোমালোকে ইতিমধ্যে পাইছা ইউনিভাৰ্চিটিয়ে বহুত ধুনীয়াকৈ নিজৰ ৱেবছাইটত বিতংভাৱে দিছে যে টেক্সট বুক এক্সাম মানে কি ইয়াতে এটা কথা তোমাক ইয়াত চাই লওঁ অপেন টেক্সট বুক এক্সাম বা অপেন বুক এক্সামিনেশ্যন এনেকুৱা এটা পৰীক্ষাত পৰীক্ষাৰ্থীজনে প্ৰয়োজন অনুসৰি প্ৰশ্নৰ উত্তৰ লিখিবলৈ পাঠ্যপুথি বা অন্য কোনো অধ্যয়নৰ সামগ্ৰী
সহায় ল'ব পাৰিবা। অৰ্থাৎ তোমালোকক যি প্ৰশ্ন দিয়া বা যিকেইটা প্ৰশ্ন দিয়া বা সেই প্ৰশ্নৰ উত্তৰকেইটা তোমালোকে কিতাপৰ পৰা লিখিবা। বৰ সহজ লাগিছে নিশ্চয়, কিন্তু প্ৰকৃতাৰ্থত ইমান সহজ নহয়। মই কিয় সহজ নহয় সেইকাৰণে কৈছোঁ, কিয় কৈছোঁ, যদি সহজ হ'লহেঁতেন তেতিয়াহ'লে যোৱাবাৰৰ যি ছিষ্টেম সেই ছিষ্টেমত পৰীক্ষা দিয়া নাই, টেক্সট বুক এক্সাম ছিষ্টেমটো কিয় আনিব লগা হৈছে। নিশ্চয় কিবা এটা ডিফাৰেঞ্চ আছে দুইটা ছিষ্টেম, দুয়োটা পৰীক্ষা পদ্ধতিৰ মাজত। পৰীক্ষা মানে কি? ষ্টুডেণ্টক এছেছ কৰা, তেওঁলোকক ইভালুৱেট কৰা, তেওঁলোকে কি কি শিকিলে, কি বুজিলে, এটা প্ৰক্ৰিয়াৰ মাধ্যমেৰে তোমাক উঠোৱা। এই যিটো এক্সাম ছিষ্টেম, ই ওৱান অফ দি বেষ্ট অনলাইন এক্সাম ছিষ্টেম বুলি কোৱা হয়। কাৰণ পূৰ্বৰ যি অনলাইন পৰীক্ষা দিছিলা তোমালোকৰ ছেমিষ্টাৰৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে দিলে, সেই পৰীক্ষাতকৈ এই পৰীক্ষাটো অলপ বেলেগ বেলেগ। এই অৰ্থাৎ ফৰ এক্সাম্পল, তোমালোকৰ প্ৰশ্ন যিটো, সেই প্ৰশ্নৰ উত্তৰটো সাধাৰণতে তোমালোকে কি কৰা, কিতাপ নোট ক্লাছৰ ছাৰে দিয়া নোটা সাধাৰণতে। এইবাৰ তোমালোকে কি কৰিব লাগিব, তোমালোকে এই প্ৰশ্নবিলাকৰ উত্তৰ যিখিনি লিখিবা, সেই বিষয়বস্তুটো লিখাৰ উপৰিও তোমালোকে বিশেষকৈ গুৰুত্ব দিব লাগিব যে তোমালোকৰ ফাইণ্ডিংছ কি। এই প্ৰশ্ন যিটো দিয়া যিটো টপিকছৰ ওপৰত, সেই ফাইণ্ডিংছটো তোমাৰ যিটো অবজাৰভেশ্যন অথবা তোমাৰ যিটো অভিমত, সেইটো ধুনীয়াকৈ স্পষ্টকৈ কি হ'ব লাগিব, প্ৰকাশ পাব লাগিব, আৰু তেতিয়াহে তুমি মাৰ্কছ হ'ব। সেইকাৰণে মই তোমালোকক হোৱাটছআপ গ্ৰুপৰ মাধ্যমেৰে তোমালোকক জনাইছিলোঁ যে এই অপেন টেক্সট বুক এক্সামটো, সেই এক্সামটো এইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে সুবিধাজনক। যিসকল ছাত্ৰ ছাত্ৰী ৰেগুলাৰ অৰ পাঞ্চুৱেল, তেওঁলোকে পঢ়া শুনা কৰে, তেওঁলোকৰ টেক্সটবুক বা কিতাপৰ লগত তেওঁলোকৰ সম্পৰ্ক আছে, ক্লাছ পাতি ৰেগুলাৰ, এই ধৰণৰ ছাত্ৰ ছাত্ৰী এনেধৰণৰ পৰীক্ষাত কি কৰে, স্ক্ৰিন কৰিব পাৰে। আৰু যিসকল ছাত্ৰ ছাত্ৰী ইৰেগুলাৰ, টেক্সটবুকৰ প্ৰতি তেওঁলোকৰ সম্পৰ্ক নাই, এইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে এই পৰীক্ষাটো বৰ সুবিধাজনক নহয়। কিয় সুবিধাজনক নহয়? যে তোমাৰ উত্তৰ বহীৰ মাধ্যমেৰে তোমাক ইভালুৱেট কৰা হ'ব। এই উত্তৰ বহীত তুমি যি 4-5 লাইন যি তুমি সামৰণি মাৰিবা, যাত তোমাৰ অবজাৰভেশ্যন থাকিব, তোমাৰ কনক্লুশ্যন থাকিব, তাৰ সেইখিনিৰ পৰাই তুমি মাৰ্কছ পাবা। সেইকাৰণে পুনৰ দোহাৰিছোঁ যে তোমালোকে টেক্সট বুক চোৱা, টেক্সট বুক অধ্যয়ন কৰাৰ সময় আছে, টেক্সট বুকৰ লগত যদি সম্পৰ্ক থাকে তেনেহ'লে বেটাৰ পাৰফৰ্মেঞ্চ কৰিব পাৰিবা। মই ভিডিঅ'টোৰ মাধ্যমেৰে প্ৰথম আৰু তৃতীয় ষান্মাসিকৰ ছাত্ৰ ছাত্ৰীসকলক জনাইছোঁ যে তোমালোকে টেক্সট বুক অধ্যয়ন কৰা, তোমালোকৰ হাতত যথেষ্ট সময় আছে, কাৰণ তোমালোকৰ এতিয়ালৈকে পৰীক্ষাৰ যি ছিডিউল, সেই ছিডিউল এতিয়ালৈকে দিয়া নাই, কিন্তু তোমালোকে অধ্যয়ন কৰা প্ৰয়োজন আছে। টেক্সটবুকৰ লগত তোমালোকৰ সম্পৰ্ক থাকিব লাগিব। স্কুলিং কৰিবলৈ হ'লে যিসকল মেজৰৰ ছাত্ৰ ছাত্ৰী, অনাৰ্ছৰ ছাত্ৰ ছাত্ৰী, আমালোকক কৈছোঁ যে ছাৰে আৰু যি নোট দিছে সেই নোটৰ ওপৰত বেজ নকৰিবা। নোটৰ ওপৰত বেজ কৰি কিতাপ অধ্যয়ন কৰা। কিতাপ অধ্যয়ন কৰিলেহে তোমালোকৰ যিটো সপোন যে ভৱিষ্যতে তোমালোকে এখন ভাল ইউনিভাৰ্চিটিত এডমিশ্যন ল'বা, সেয়া বাস্তৱসন্মত হ'ব, নহ'লে তোমালোকে অসুবিধাত পৰিবা। পুনৰ কৈছোঁ যে টেক্সট বুক মেলা অধ্যয়ন কৰা। যি কি নহওক, এই হ'ল অপেন টেক্সট বুক এক্সাম, অৰ্থাৎ তোমালোক টেক্সট বুকৰ লগত তোমালোকৰ ওতঃপ্ৰোত সম্পৰ্ক থাকিব লাগিব। আদাৰৱাইজ ইউ কান্ট এক্সপেক্ট এ গুড স্ক'ৰ। অপেন টেক্সট বুক এক্সাম কি, এইখন তোমালোকে এই গুৱাহাটী ইউনিভাৰ্চিটি যিটো GAUHTI guwahati.ac.in তোমালোকে ক্লিক কৰি হেৰি কৰিবা, ক্লিক কৰিবা আৰু ক্লিক কৰি গোটেই কথাখিনি তোমালোকক ধুনীয়াকৈ দিয়া আছে। সেইখিনি তোমালোকে কি কৰিবা, কোৱেশ্যন পেপাৰ, তাৰ প্ৰশ্ন পৰীক্ষা এই সন্দৰ্ভত ধুনীয়া দিছে, আৰু এতিয়া আহিলোঁ উত্তৰ বহী কেনেকৈ স্কেন কৰি PDFলৈ কনভাৰ্ট কৰি আপলোড কৰিবা। এই প্ৰক্ৰিয়া কৰিবৰ কাৰণে ইউনিভাৰ্চিটি ইয়াত চোৱা,
কেইটামান এপছৰ নাম দিছে আৰু ইয়াৰ ভিতৰতে চোৱা এডব স্কেনাৰ আছে, এডব স্কেনাৰৰ মাধ্যমেৰে কেনেকৈ স্কেন কৰি PDFলৈ কনভাৰ্ট কৰি তাৰপিছত আপলোড কৰিব পাৰি এই সন্দৰ্ভত ভিডিঅ'টোৰ আৰম্ভণিতে মই তোমালোকক উল্লেখ কৰিছোঁ। আৰু তোমালোকে এটা কাম কৰিবা, আই বটমত প্ৰেছ কৰি তোমালোকে ভিডিঅ'টো চাই ল'বা অথবা তলত লিংক দিয়া আছে ডিছক্ৰিপশ্যনৰ তলত, পুনৰ দোহাৰিছোঁ, সেইটো চাই ল'বা। এইখিনি তোমালোকৰ সমস্যা সমাধান হ'ব। মনত ৰাখিবা এই যিটো স্কেন কৰি যিটো PDF বনাবা ইয়াৰ চাইজ 5 MB ওপৰত হ'ব নোৱাৰিব। যদি 5 MB ওপৰত হয় তেনেহ'লে তোমালোকৰ আপলোড প্ৰক্ৰিয়াত অসুবিধা হ'ব। আৰু এডব স্কেনাৰৰ মাধ্যমেৰে উত্তৰ বহীক স্কেন কৰি PDFলৈ কনভাৰ্ট কৰি 2-point ফাইল এটা বনাই কেনেকৈ আপলোড কৰিব পাৰি এই সন্দৰ্ভত আমি অৱগত হ'লো। এতিয়া আহোঁ ইউনিভাৰ্চিটিয়ে তোমালোকক এক্সপাৰ্টাইজ কৰিবৰ কাৰণে মক টেষ্টৰ ব্যৱস্থা কৰিছে। এই মাহৰ 10 তাৰিখৰ পৰা 20 তাৰিখলৈকে তোমালোকৰ কাৰণে খোলা থাকিব। যিমানবাৰ বিচাৰ তুমি সিমানবাৰে তোমালোকে কি কৰিব পাৰিবা তাক মক টেষ্ট কৰিব পাৰিবা। লগতে কৈছোঁ যে এই মক টেষ্ট ৰাতিপুৱা 8 বজাৰ পৰা গধূলি 4 বজালৈকে অপেন থাকিব। গতিকে তাত তোমালোকে মক টেষ্টত অংশগ্ৰহণ কৰিবা, ইয়াতে তোমালোক অভিজ্ঞ হ'বা, তোমালোকে জানিবা কেনেকৈ আপলোড কৰিব লাগে। গতিকে পুনৰ কৈছোঁ মক টেষ্টটো সকলোৱে কৰি ল'ব। মক টেষ্ট এই মাহৰ 17 তাৰিখৰ পৰা 20 তাৰিখলৈ গুৱাহাটী ইউনিভাৰ্চিটিৰ ৱেবছাইটত দিনৰ 8 বজাৰ পৰা 4 বজালৈকে খোলা থাকিব, তোমালোকে সকলোৱে কৰিবা। এতিয়া থাকিল পেপাৰ কোড সন্দৰ্ভত মই ইতিমধ্যে ভিডিঅ' বনাইছিলোঁ যোৱাবাৰ, ভিডিঅ'টোৰ লিংক তলত দিছোঁ, তোমালোকে চাই ল'বা। এতিয়া ভিডিঅ'টোৰ সামৰণি মাৰিছোঁ, ৰাখিলোঁ, ধন্যবাদ।